আপুনি জীবনত কোটি টকাৰ গৰাকী নে? আপুনি অথাল সম্পত্তিৰ গৰাকী নেকি? আপুনি অট্টালিকাত থাকে নেকি? হয়, যদি আপুনি ঘৰ গাড়ী অট্টালিকা সকলোৰে গৰাকী হয়, এটা কথা আমি পাহৰিব নালাগে যে আমি শেষ যাত্ৰাত কেৱলমাত্ৰ এখন বগা কাপোৰৰ গৰাকী আৰু এই সন্মুখত থকা অট্টালিকাখন, 3 ফুটৰ যিখন অট্টালিকা, এইখনেৰেই গৰাকী হ'ম। মনত ৰাখিব, ভাল কৰ্ম ভাল কাম কৰিলে নিশ্চয় এই 3 ফুটীয়া আমাৰ অট্টালিকাখনেই জন্নত হ'ব। গতিকে ভাল কাম কৰক, ভাল কৰ্ম কৰক। আমি যদি ভাল কৰ্ম কৰিব পাৰোঁ তেনেহ'লে নিশ্চয় নেদেখাজনে আল্লাহে আমাক বেহেষ্ট, আমাক জান্নাত আমাক দান কৰিব। গতিকে বন্ধুসকল, সদায় মৃত্যুক লগত লৈ আমি 1 মিনিটৰ বৰষা নকৰি মৃত্যুক স্মৰণ কৰি চলি থকা ভাল। চাওক, এই 3 ফুটীয়া অট্টালিকাখনেই আমাৰ শেষ বৰষা, আৰু এই 3 ফুটীয়া অট্টালিকাখনেই হ'ব আমাৰ শেষ ঘৰ। গতিকে ভাল কাম কৰক, সকলো ভালে থাকক।